ব্যৱহাৰ বেয়া চলিছে দোকানটো এতিয়া একেবাৰে বেয়া আমাৰ কাৰণ বস্তুৰ দাম বাঢ়িছে বেয়া মানে কি প্ৰথম কথা হ'ল মূল্য বৃদ্ধি ছেকেণ্ড কথা হ'ল দেখিছে নহয় দুটা বাজিলে এতিয়ালৈকে কাষ্টমাৰে নাই প্ৰতি লিটাৰ মিঠাতেলৰ দাম বাঢ়িছে 40 টকা চাউলৰ বেগত বাঢ়িছে 200 টকা পৰ্যন্ত দাম বাঢ়িছে আলু কণী দাইলৰো অভাৱনীয় মূল্য বৃদ্ধিয়ে জলাকলাক পাইছে সৰ্বসাধাৰণক নীৰৱ নিৰ্বিকাৰ চৰকাৰ বিভাগীয় কৰ্তৃপক্ষ উপনিৰ্বাচন ট্ৰেডিং কেলেংকাৰী অথবা নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ ৰাজ্যত সৰব চৰ্চা চলি থকাৰ মাজতে গোপনে অভাৱনীয় হাৰত বৃদ্ধি পাইছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য চাউল দাইল আলু তেলৰ দামে জলাকলাক খুৱাইছে সৰ্বসাধাৰণ ৰাইজক প্ৰায়কেইবিধ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে ব্যাপক হাৰত প্ৰভাৱিত কৰিছে খুচুৰা বজাৰক পাইকাৰী বজাৰত শেহতীয়াকৈ প্ৰায় প্ৰতিবিধ চাউলৰ বেগত দাম বাঢ়িছে 200 টকাকৈ 26 কিলো ৰামপালৰ দাম 1210 টকাৰ পৰা হ'লগৈ 1410 টকা 30 কিলো মচুৰ দাইলৰ দাম বৃদ্ধি হ'ল 2580 টকালৈ 50 কিলো আলুৰ বেগৰ দাম হ'লগৈ প্ৰায় 1800 টকা কণীৰ কাৰ্টনে প্ৰতি 1200 টকাৰ পৰা হ'লগৈ 1330 টকা 13 লিটাৰ ৰিফাইনৰ দাম 1510 টকাৰ পৰা হ'ল 1990 টকা ময়দাৰ দাম বৃদ্ধি পালে 1550 টকাৰ পৰা 1870 টকালৈ ডালদাৰো দাম 1600 টকাৰ পৰা হ'লগৈ 1950 টকা পাইকাৰী বজাৰৰ এই অভাৱনীয় মূল্য বৃদ্ধিৰ পূৰ্ণ প্ৰভাৱ পৰিছে খুচুৰা বজাৰত সেইঅনুসৰি পিঁয়াজে অতিক্ৰম কৰিছে 70 টকাৰ ঘৰ প্ৰায় প্ৰতি লিটাৰ মিঠাতেলত বৃদ্ধি 40 টকা দাইলৰো দাম বৃদ্ধি পাইছে 20-30 টকা দাম বাঢ়িছে আলু কণীৰো কেৱল সৰ্বসাধাৰণ ৰাইজেই নহয় হোটেল ৰেষ্টুৰেণ্টৰ ব্যৱসায়ীও ব্যাপক প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ ফলত বেয়া মানে কি প্ৰথম কথা হ'ল মূল্য বৃদ্ধি ছেকেণ্ড কথা হ'ল দেখিছে নহয় দুটা বাজিলে এতিয়ালৈকে কাষ্টমাৰে নাই যে নেকি আমাৰ চাৰে বাৰটা এটা বজাৰ পৰা কাষ্টমাৰ পূৰা ফুল হৈ থাকে ইয়াত যেনেকে একেবাৰে মানুহে নাইকিয়া এতিয়া মানে ষ্টাফ চলাব দিগদাৰ হৈছে কি কাৰণে হৈছে এনেকুৱা এইটো একচুৱেলি মূল্য বৃদ্ধি প্ৰায় আৰু আজিকালি যিটোহে বস্তু বাহানিৰ দাম কোনোফালে একো নিমিলা হৈছে এতিয়া আপুনি চব্জি কিনিব যাওকচোন 50-60 টকা তলতে একো চব্জি নাপায় জলকীয়া 200-250 টকা কিলো হ'ল আলু পিঁয়াজ মিঠাতেলটো কথা ক'বই নালাগে এতিয়া ডাবল চেঞ্চুৰি মাৰিব হ'ল মিঠাতেল গমেই পায় কি একদম চব ফেক কৰি দিছে আৰু কোনোফালে একো নাই আগতে আমি 4-5 জন ষ্টাফত কি ধুনীয়াকৈ চলি আছিলে এতিয়াতো দৰমহা দিব নোৱাৰা নিজৰে খৰচা নোলায় ল'ৰা ছোৱালীক স্কুলত মানে ফিজ দিব নোৱাৰা হৈছে সমান্তৰালভাৱে সৰ্বসাধাৰণ ৰাইজৰো আহ্বান চৰকাৰলৈ মেইন কথা কি বস্তুবিলাকৰ দাম বাঢ়িছে এইটোৱে ঝামেলা হৈ আছে আমাৰ লোকে বস্তুবিলাকৰ দাম বাঢ়িলে যে এইটোৱে আমাৰ ঝামেলা গৰীব মানুহবিলাকে চলা টান হৈ গৈছে গম পাইছে এইটোৱে কথা আৰু একো নাই দামবিলাক অলপ কমি গ'লে আমাৰ ভাল হয় চবেই চলিব পাৰিব পইচা লাগে কোনো চিন্তা নাই পইচা লাগিলাকতো পাব খাব পাৰিব আমাৰতো একো নাই আমাৰতো চলিব লাগে কোনো ৰকমে এইটোৱে হ'ল কথা উল্লেখ্য যে বৰ্তমানৰ কেন্দ্ৰ আৰু ৰাজ্যৰ শাসনত থকা বিজেপি চৰকাৰৰ এসময়ত অন্যতম ইছ্যু আছিল মূল্য বৃদ্ধি 2014 চনৰ লোকসভা আৰু 2016 চনৰ বিধানসভা নিৰ্বাচনত মূল্য বৃদ্ধিক গুৰুত্বপূৰ্ণ হিচাপে ব্যৱহাৰ কৰিছিল বিজেপিয়ে কিন্তু শেহতীয়া সময়ত খাদ্য সামগ্ৰীৰ অভাৱনীয় মূল্য বৃদ্ধি নিয়ন্ত্ৰণত ব্যৰ্থ হৈছে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰ যিয়ে বিজেপি চৰকাৰৰ প্ৰতি এতিয়া সাধাৰণ ৰাইজক ক্ষুণ্ণ কৰি তুলিছে নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট